সেই গাইজ কি খবৰ ছ' মই পৰণনাথ আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব চ' আজি ভিডিঅ'টো হৈছে অসম পুলিচ ট্ৰেইনিঙলৈ আপোনালোকে কি কি বস্তু লৈ যাব লাগিব গতিকে মই এটা লিষ্ট বনাইছিলোঁ যাতে আপোনালোকে বেছি বস্তু লৈ যাবলগীয়া নহয় প্ৰয়োজনীয় বস্তুকেইটা লৈ যাব তাৰে ওপৰত ভিডিঅ'টো বনোৱা হৈছে আপোনালোকে যদি ভাল লাগে তেন্তে চাব স্ক্ৰিপ্ট নকৰিব চ' বেডিঙৰ ক্ষেত্ৰত হোৱাইট বেডশ্বীট লাগিব আপোনাক দুখন তাৰপিছত আঁঠুৱা এটা লাগিব হোৱাইট গাৰু কভাৰ এটা লাগিব হোৱাইট কম্বল নহ'লে আপুনি শ্লিপিং বেগ যিকোনো এটা ল'ব পাৰে তাৰপিছত ৰছী অলপ লাগিব আঁঠুৱাৰ কাৰণে আৰু নিজৰ কাপোৰখিনি দিবৰ কাৰণে তাৰপিছত হল ল'ল এটা লাগিব যিখিনি বস্তু আপুনি মেৰিয়াই লৈ যাব বা ডিউটিৰ ক্ষেত্ৰত গ'লেও লাগিব তাৰপিছত তুলি ঠাইত আপুনি স্পন এটা পায় মেট সেইটো লৈ ল'ব এইটো ফুট হিচাপত কিনিব পায় আঢ়ৈশমান ল'ব লৈ ল'ব তাৰপিছত ইটিঙত আপুনি খোৱাৰ ক্ষেত্ৰত আপোনাৰ লাগিব কাঁহী এখন ষ্টীলৰ কাঁহী এখন লৈ ল'ব আপোনাৰ নিজৰ জোখৰ তাৰপিছত মগ এটা লাগিব ষ্টিলৰ তাৰপিছত টিফিন বাতি এটা লাগিব আপুনি টিফিন বাতি এটা লৈ ল'ব তাৰপিছত বটল তাৰপিছত কি কি বস্তু পিন্ধিব পাৰিব ট্ৰেক পেণ্ট লৈ ল'ব ট্ৰেক পেণ্ট দুটা লৈ ল'ব আপোনাৰ কাৰণে হাফ পেণ্ট দুটা বা তিনিটা লৈ ল'ব তাৰপিছত বগা কেঞ্জি ল'ব পাঁচ ছটা যিমান পাৰে ট্ৰেইনিঙত লগা হয় হাফ কাটা ল'ব আৰু যোনটো ফুল থাকে সেইটো আপুনি শুইহে পিন্ধিব পাৰিব তাৰ বাদে প্ৰয়োজন নহয় টেনিঙত তাৰপিছত আন্দাৰুৱে ল'ব চাৰিটা পাঁচটা যিমান পাৰে তাৰপিছত হোৱাইট টি চাৰ্ট লাগিব দুটা তাৰপিছত হোৱাইট হাফ পেণ্ট লৈ ল'ব এটা এদিনে ব্যৱহাৰ হয় সপ্তাহত তাৰপিছত এক্সট্ৰা শ্বু এযোৰ লৈ ল'ব কেতিয়াবা প্ৰয়োজন হয় তাৰপিছত চব ফলচ এযোৰ লৈ ল'ব এলাও নাথাকে খালী হাত ভৰি ধোৱা টাইমতহে এলাও থাকে চব ফলচ তাৰপিছত এক্সট্ৰা ড্ৰেছ এযোৰ আপুনি লৈ ল'ব কেতিয়াবা অহা যোৱা কৰিবৰ কাৰণে প্ৰয়োজন হ'ব টেৰিঙৰ মাজত তাৰপিছত এক্সট্ৰা টি চাৰ্ট লৈ ল'ব দুই তিনিটা পাৰ্টত আহি গ'ল আপোনাৰ ৰেজৰ আহিলে ক্ৰীম আহিলে ব্লেড আহিছে নেইলাটা মিৰ আৰু ব্ৰাৰ্চ যোনডাল চেভিং ব্ৰাছ আছে সেইডাল লৈ ল'ব তাৰপিছত বাল্টিং এটা ল'ব বাল্টিংটো তাতে ল'ব পাৰিব গা পা ধুবৰ কাৰণে আৰু মগ এটা সেইটো তাপাই লৈ ল'ব ইয়াৰ পৰা নি থাকিবলৈ কঢ়িয়াবলৈ অসুবিধা হ'ব তাৰপিছত মেডিকেল কিট লৈ ল'ব আপোনাৰ নিজৰ ওচৰৰ পৰাই লৈ ল'ব ফাৰ্মাচীৰ পৰা ডাতলোটা ল'ব বেণ্ডেজ লৈ ল'ব অলপ তাৰপিছত জ্বৰ চৰ্দি কাহ হাগনি টেবলেট কেইটামান লৈ ল'ব তাৰপিছত জোতাৰ ক্ষেত্ৰত হোৱাইট কেনভাছটো এযোৰ ল'ব লগত মোজা এযোৰ ল'ব আৰু খাখী কেনভাছ শ্বু বৰ্তমান এযোৰ লৈ যাব পিছত আপোনাক প্ৰয়োজন হ'ব গ'লষ্টাৰ নল'ব গ'ল্ড ষ্টাৰযোৰ ইউনিটত টেনিছৰ কাৰণে এলাউ নকৰে তাৰপিছত আপুনি চক্স ল'ব খাখীৰ মানে উলেনটো ল'ব ঊলৰটো ল'ব যোনটো টেনিছৰ কাৰণে তিনি চাৰিযোৰ লৈ ল'ব তাৰপিছত বেজি গুলি ল'ব আৰু লগত এই বস্তুখিনি নিবৰ কাৰণে আপুনি এটা আৰ্মি বেগ বা মিলিটাৰী বেগ বুলি ক'লে গম পাই যাব আৰু তেনেকুৱা বেগ এটা লৈ ল'ব পুলিচ এটা চেৰি এটা লৈ ল'ব চ' আজি ইমানখিনি আছিলে যদি কিবা ৰৈ গৈছে তেন্তে মই নেক্সট ভিডিঅ'ত জনাই দিম আৰু কেনেকুৱা জোতা ল'ব কি ল'ব মই আপোনাক বিতংভাৱে নিজে প্ৰেক্টিকেলি গৈ দেখাম আজিলৈ বাই জয়িং